হেল্ল' বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ নমস্কাৰ। লখৰাত প্ৰগ্ৰেম কৰি থাকোঁতে অসমৰ হাৰ্টছ অফ জুবিন গাৰ্গে মাইক্ৰ'ফোনটো কাম নিদিয়া হোৱাত সহযোগী শিল্পী হাতৰ পৰা মাইক্ৰ'ফোনটো কাঢ়ি দলিয়াই দিয়ে। ভিডিঅ' ক্লিপটো চাই লওক। গতিকে দেখিছেই মাইক্ৰ'ফোনটো কাম নিদিয়া হোৱাত বাৰে বাৰে ভাল কৰিব কৈছিল। দেৰি হোৱাৰ বাবে খং উঠি মাইক্ৰ'ফোনটো দলিয়াই দিয়ে। শেষত ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।